Hello everyone, welcome to chandaeduinsight, an educational channel to get study materials and guidance to master the competitive exams. আজি এটা নতুন পাৰ্ট এই চেনেলত সংযোজন কৰা হৈছে সেয়া হৈছে ইণ্ডিয়ান হিষ্ট্ৰী মানে আজিৰ পৰা আৰম্ভ কৰিছোঁ লৈ আহিছোঁ এনচিয়েণ্ট ইণ্ডিয়াৰ টপিকসমূহৰ সৈতে বিভিন্ন এক্সামৰ কাৰণে প্ৰয়োজনীয় বুলি ভবা টপিক ৰিলেটেড কুৱেশ্যনছ আৰু আনচাৰ্ছ আহকচোন চাওঁ কি আছে এনচিয়েণ্ট ইণ্ডিয়া বুলি ক'লে আচলতে মূলতে তিনিটা ভাগ আহে প্ৰি হিষ্টৰিক ফেজ তাৰে প্ৰথমটো হৈছে প্ৰি হিষ্টৰিক ফেজ অৰ্থাৎ বুৰঞ্জীৰো ইতিহাসৰো আগৰ সময়ৰ কথা প্ৰথম আহে ষ্টোন এজ দ্য হোল স্পেন কেন বি ডিভাইডেড ইনটু থ্ৰী পাৰ্টছ আচলতে যিটো ষ্টোন এজ বুলি কোৱা হয় ষ্টোন এজক গোটেই ষ্টোন এজৰ সময়ছোৱাক আচলতে তিনিটা পাৰ্টক ভাগ কৰিব পাৰি সেয়া হৈছে পেলিঅলিথিক এজ অৰ অল্ড ষ্টোন এজ অৰ্থাৎ প্ৰত্নপ্ৰস্তৰ যুগ তাৰপিছত মেছলিথিক এজ অৰ লেট ষ্টোন এজ মানে মধ্যপ্ৰস্তৰ যুগ আৰু নিঅলিথিক এজ অৰ নিউ ষ্টোন এজ অৰ্থাৎ নৱপ্ৰস্তৰ যুগ ইয়াৰ সময়ছোৱা দিয়া আছে ছাইডত আচলতে সময়খিনিৰ ডিউৰেশ্যনৰ ওপৰত পৰীক্ষাত সাধাৰণতে প্ৰশ্ন হোৱা দেখা নাযায় বাকী কি আছে চাওঁচোন Paleolithic age developed in India during Palestone Ice Age in all the parts except Indo-Gangetic alluvial plains অৰ্থাৎ Paleolithic age কেতিয়া আৰম্ভ হৈছিলে প্লেষ্ট'চেন আইচ এজৰ সময়ছোৱাত আৰম্ভ হৈছিলে ভাৰতত দেখা গৈছিলে কিন্তু এই যিটো সময়ছোৱা এই যুগৰ আচলতে সময়ৰ কথা আচলতে ইণ্ডো গেংগেটিক এলুভিয়েল প্লেইনৰ লগত জড়িত নহয় বুলি কোৱা হৈছে ইতিহাসত People of this age were hunters and food gatherers, lived in caves and rock shelters, used tools of unpolished and rough rocks, had no knowledge of agriculture and making fire, could not make pottery and houses, and were ignorant of any metal. They are also called quartzite men, since tools were made of hard rock or quartzite. অৰ্থাৎ এই সময়ৰ যিখিনি লোক আছিলে এই সময়ত বসবাস কৰা লোকসকল আচলতে বিভিন্ন খাদ্যৰ সন্ধানত ঘূৰি ফুৰিছিলে অঘৰী জীৱন যাপন কৰিছিলে সাধাৰণতে গুহা আৰু ডাঙৰ শিলাখণ্ডৰ তলত আশ্ৰয়স্থল আচলতে তেওঁলোকে বিচাৰি লৈছিলে যিবিলাক আনপলিছড টুলছ আছিলে কোনো ধৰণৰ মানে যন্ত্ৰ পাতি ব্যৱহাৰ নকৰাকৈ বনোৱা যিবিলাক টুলছ আছিলে সেইবোৰো ব্যৱহাৰ কৰিছিলে তেওঁলোকৰ কৃষিৰ কোনো জ্ঞান নাছিলে বা জুইৰ আৱিষ্কাৰ তেতিয়া হোৱা নাছিলে বা মাটিৰ বাচন কেনেকৈ বনাব পাৰি মাটিৰ কাঁহী বাতি কেনেকৈ প্ৰস্তুত কৰিব লাগে বা ঘৰ কেনেকৈ সাজিব লাগে এইবোৰ সম্পৰ্কে তেওঁলোকৰ কোনো ধৰণৰ আইডিয়া নাছিলে বা নলেজ নাছিলে বা পৃথিৱীত যে ধাতু বুলিও এটা বস্তু আছে সেই বিষয়ে তেওঁলোকে জনা নাছিলে তেতিয়া সেইখিনি সময়ত তেওঁলোকে যি মানে কঠিন শিলৰ অৰ্থাৎ যাক কোৱাৰ্টজাইট বুলি কোৱা হয় সেই কোৱাৰ্টজাইটেৰে বনোৱা যন্ত্ৰপাতি বা আহিলা ব্যৱহাৰ কৰিছিলে সেইকাৰণে তেওঁলোকক কি বুলি জনা যায় কোৱাৰ্টজাইট মেন বুলি কোৱা হয় The characteristic tools of Mesolithic age are called the microliths অৰ্থাৎ মধ্যপ্ৰস্তৰ যুগৰ যিবিলাক যন্ত্ৰপাতি বা সা সৰঞ্জাম সা সঁজুলি সেইখিনি সময়ৰ লোকসকলে ব্যৱহাৰ কৰিছিলে সেইবিলাকক কি বুলি জনা যায় মাইক্ৰলিথছ বুলি জনা যায় Plant cultivation started in the last phase of Mesolithic age অৰ্থাৎ যি কৃষি কাৰ্যৰ আৰম্ভণি আচলতে এই মধ্যপ্ৰস্তৰ যুগৰ শেষৰ ফালেহে আৰম্ভ হৈছিলে Neolithic people were more advanced than their predecessors অৰ্থাৎ তেওঁলোকৰ পূৰ্বপুৰুষসকলতকৈ যি নৱপ্ৰস্তৰ যুগৰ লোকসকল কিছু আগৰণুৱা আছিলে They cultivated land, grew fruits, domesticated animals, knew about making fire, pottery by hand and later by potter's wheel, and painted and decorated their pottery, knew art of making boats, could spin cotton and wool and weave cloth. They knew about only one metal gold, মানে অকল এবিধ ধাতুৰ বিষয়ে তেওঁলোকে জানিছিলে সেয়া হৈছে সোণ মানে নৱপ্ৰস্তৰ যুগৰ লোকসকল
মধ্যপ্ৰস্তৰ বা প্ৰত্নপ্ৰস্তৰ যুগৰ লোকসকলতকৈ যথেষ্ট আগৰণুৱা আছিলে। তেওঁলোকে কৃষিকাৰ্য জানিছিলে, ফল মূল কেনেকৈ মানে ৰুই বা প্ৰডিউচ কৰিব পাৰি সেইখিনি জানিছিলে। তাৰপিছত মানে জন্তুৰ পোহপাল দিব পাৰিছিলে। তাৰপিছত জুইৰ আৱিষ্কাৰ হৈছিলে সেইখিনি সময়তে। তাৰপিছত মাটিৰ পাত্ৰ কেনেকৈ গঢ় দিব পাৰি সেয়াও শিকিছিলে। তাৰপিছত তেওঁলোকৰ যিবিলাক পটাৰী আৰ্টিকলছ আছিলে, মাটিৰ সজোৱা যি বাচন আছিলে, সেইবিলাক কেনেকৈ ডেক'ৰেট কৰিব পাৰি চিত্ৰৰ সহায়ত, সেইখিনিও শিকিছিলে। দেন নিউ আৰ্ট অফ মেকিং ব'টছ, তাৰপিছত জাহাজ বনাবলৈ, নাও বনাবলৈ শিকিছিলে। তাৰপিছত কপাহৰ উৎপাদন কৰি তাৰ পৰা সূতা কাটিবলৈ শিকিছিলে। এই গোটেইখিনি বস্তু তেওঁলোক যথেষ্ট আগৰণুৱা আছিলে আগৰ লোকসকলতকৈ। আৰু তেওঁলোকে অকল এবিধ ধাতুৰ লগতে পৰিচিত আছিলে, সেয়া হৈছে সোণ। ইনিচিয়েলি দে লিভড ইন কেভছ বাট লেটাৰ ফেজ দে লেড এ মোৰ settled life and lived in circular or rectangular houses of mud and reed. অৰ্থাৎ পিছলৈ তেওঁলোকে মাটিৰে সজা ঘৰ, মাটি আৰু খেৰ আদিৰে সজা ঘৰত থাকিবলৈ আৰম্ভ কৰিছিলে, যদিও প্ৰথম অৱস্থাত তেওঁলোকে গুহাতে বসবাস কৰিছিলে। তাৰপিছত নেক্সট আহে ষ্ট'ন কপাৰ ফেজ, চালকলিথিক ফেজ। ডিউৰিং দিছ পিৰিয়ড পিপল ইউজ টুলছ এণ্ড ৱেপনছ অফ ষ্ট'ন এণ্ড কপাৰ। অৰ্থাৎ এই যি মানে ষ্ট'ন কপাৰ ফেজ আছিলে বা চালকলিথিক ফেজ বুলি জনা যায়, এইখিনি সময়ত লোকসকলে আচলতে কি ব্যৱহাৰ কৰিছিলে, শিল আৰু তামৰ সা সঁজুলি ব্যৱহাৰ কৰিছিলে। Wheel made black and red pottery of this period was most popular. অৰ্থাৎ এইখিনি সময়ত ক'লা আৰু ৰঙা পটাৰী আৰ্টিকলছ, যি মানে কুমাৰৰ যন্ত্ৰৰে আচলতে বনোৱা হৈছিলে, সেইখিনি সময়ৰ কাৰণে এক উল্লেখযোগ্য আহিলা আছিলে, মানে উল্লেখযোগ্য ব্যৱহৃত সামগ্ৰী আছিলে। Chalcolithic people were not known to burn bricks and lived in thatched houses. মানে সেইখিনি সময়ত ইটা পুৰি কেনেকৈ উলিয়াব লাগিছিলে সেইখিনি সময়ৰ মানুহে নাজানিছিলে আচলতে। They knew spinning and weaving, বোৱা কটা জানিছিলে। They were religious and worshipped mother goddess and bull. আৰু তেওঁলোক কিছু ধৰ্মাৱলম্বী আছিলে আৰু দেৱী মাৰ পূজা কৰিছিলে, লগতে বলধৰ তেওঁলোকে উপাসনা কৰিছিলে। In Belan Valley, Mirzapur district of Uttar Pradesh, all the three phases of Palaeolithic, Mesolithic and Neolithic have been found in sequence. অৰ্থাৎ এই তিনিওটা যুগৰে আচলতে নৱপ্ৰস্তৰ যুগ, প্ৰত্নপ্ৰস্তৰ যুগ, মধ্যপ্ৰস্তৰ যুগ, এই তিনিওটা সময়ৰে আচলতে ছিকুৱেঞ্চিয়েল অৰ্ডাৰত ইয়াৰ আচলতে মানে প্ৰমাণ চিহ্ন আচলতে বেলান ভেলীত পোৱা যায়, বেলান উপত্যকাত পোৱা যায়। আৰু এয়া ক'ত লোকেটেড হয়, উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰ ডিষ্ট্ৰিক্টত। নেক্সট আহে ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, সিন্ধু উপত্যকা সভ্যতা। এয়া হৈছে হাইলি চিভিলাইজড এণ্ড আৰ্বান ফ্লৰিছড ইন দ্য ৰিজন অফ পাঞ্জাৱ, সিন্ধ, বেলুচিস্তান, গুজৰাট, ৰাজস্থান এণ্ড ৱেষ্টাৰ্ণ ইউ পি। ইণ্ডাছ ভেলী চিভিলাইজেশ্যন আচলতে সিন্ধু উপত্যকা সভ্যতা এক খুব জনাজাত, তাৰপিছত মানে চিভিলাইজড আৰু খুব ভদ্ৰ সভ্য, মানে নগৰৰ লগত মানে জড়িত এক প্ৰকাৰৰ সভ্যতা আছিলে। আৰু এয়া কোন ঠাইত পোৱা গৈছিলে, আচলতে কোন ঠাইত ইয়াৰ মানে চিহ্ন পোৱা গৈছে, পাঞ্জাৱ, সিন্ধ, বেলুচিস্তান, গুজৰাট, ৰাজস্থান এণ্ড ৱেষ্টাৰ্ণ ইউ পি। It was first discovered at Harappa and hence known as Harappan civilization. অৰ্থাৎ সিন্ধু উপত্যকা সভ্যতাৰ প্ৰথম চিহ্ন পোৱা গৈছিলে হৰপ্পাত, আৰু সেইকাৰণে ইয়াক হৰপ্পান চিভিলাইজেশ্যন বুলিও কোৱা হয়। Two most important sites are Harappa, ৱেষ্ট পাঞ্জাৱত আছে, এণ্ড মহেঞ্জোদাৰো সিন্ধত আছে, নাও ইন পাকিস্তান। অৰ্থাৎ ৱেষ্ট পাঞ্জাৱৰ হৰপ্পা আৰু সিন্ধৰ মহেঞ্জোদাৰো এই দুখন খুব ইম্পৰ্টেণ্ট চাইটছ আছিলে অফ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, আৰু দুইখন এতিয়া ক'ত আছে, পাকিস্তানত আছে। City planning based on grid planning was the most important feature. সিন্ধু উপত্যকা সভ্যতাৰ এক উল্লেখযোগ্য বৈশিষ্ট্য হৈছে নগৰ পৰিকল্পনা, আৰু তাত যি ৰাস্তা বনোৱা হৈছিলে সেয়া গ্ৰীড প্লেনিঙৰ ওপৰত মানে নিৰ্ভৰশীল আছিলে।
Each house had wells but had no window. প্ৰতিটো ঘৰৰে আচলতে কুঁৱা আছিলে কিন্তু মানে খিৰিকী নাছিলে। Wheat and barley were the main crops. সেইখিনি সময়ৰ মূল শস্যৰ ভিতৰত পৰে ঘেঁহু আৰু বাৰ্লি। চিলভাৰ ৱাজ দ্য মষ্ট কমনলি ইউজ মেটেল, অৰ্থাৎ সেইখিনি সময়ত ৰূপেই আছিলে আটাইতকৈ ব্যৱহৃত হোৱা ধাতু। ৱেপনছ ৱেৰ ইউজুৱেলি মেড অফ কপাৰ এণ্ড ব্ৰঞ্জ, অৰ্থাৎ সেইখিনি সময়ত ব্যৱহাৰ হোৱা যিখিনি সঁজুলি আছিলে, সা সৰঞ্জাম আছিলে, সেইখিনি কিহেৰে বনোৱা আছিলে? তাম আৰু ব্ৰঞ্জেৰে। The greatest artistic creation of Harappan culture were the seals, অৰ্থাৎ সেইখিনি সময়ৰ যিবিলাক চিলছ ব্যৱহাৰ কৰা হৈছিলে সেইখিনি আছিলে গ্ৰেটেষ্ট আৰ্টিষ্টিক ক্ৰিয়েশ্যন হৰপ্পা চিভিলাইজেশ্যনৰ। তাৰপিছত আহে হৰপ্পান কালচাৰ বিলংছ টু দ্য ব্ৰঞ্জ এজ, অৰ্থাৎ ব্ৰঞ্জ যুগৰ যি সময় আছিলে, এই হৰপ্পান যি সংস্কৃতি আছে সেয়া ব্ৰঞ্জ এজৰ ভিতৰত বিলং কৰে, অন্তৰ্ভুক্ত অৰ্থাৎ। Since they were well acquainted with the manufacture and use of bronze, সেইখিনি সময়ত ব্ৰঞ্জৰ মানে প্ৰস্তুতি আৰু ব্যৱহাৰ খুব প্ৰাদুৰ্ভাৱ আছিলে, সেইকাৰণে হৰপ্পান কালচাৰৰ ব্ৰঞ্জ এজৰ ভিতৰত অন্তৰ্ভুক্ত বুলি ধৰা হয়। A group of 6 granaries in a row have been found at হৰপ্পা, অৰ্থাৎ 6টা গ্ৰেনাৰী ভঁৰাল আচলতে হৰপ্পাত একে শাৰীতে পোৱা গৈছে। দ্য গ্ৰেট বাথ, সেইখিনি সময়ৰ বৃহৎ স্নানাগাৰ আচলতে, যাৰ ডাইমেনশ্যন হৈছে, যাৰ জোখ হৈছে দীঘলে 12 মিটাৰ, বহলে 7 মিটাৰ আৰু উচ্চতা হৈছে 2.5 মিটাৰ। সিমানখিনি মানে মেজাৰমেণ্টৰ এটা বৃহৎ স্নানাগাৰ মহেঞ্জোদাৰোত পোৱা গৈছে। এয়া আচলতে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ এটা ডাঙৰ বৈশিষ্ট্য। The largest building of this period that has been found is the granary at Mohenjo-daro. মানে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ যিটো আটাইতকৈ ডাঙৰ অট্টালিকা বুলি ক'বলৈ গ'লে বা বিল্ডিং বুলি ক'বলৈ গ'লে হয় কি গ্ৰেনাৰী এট মহেঞ্জো-দাৰো। Lothal, that is located at Gujarat, is the only place where the evidences of dockyard have been found, and thus it was the only port city of that period. গতিকে সেইখিনি সময়ৰ এখনেই বন্দৰ চহৰ আছিলে, সেয়া হৈছে লোথাল, যি বৰ্তমান গুজৰাটত আছে, আৰু তাত এভিডেন্স পোৱা গৈছে কিহৰ? ডকয়াৰ্ডৰ। ইণ্ডাছ পিপল ৱেৰ লিটাৰেট, তেওঁলোক শিক্ষিত আছিলে। ইণ্ডাছ মানে সিন্ধু উপত্যকা সভ্যতাৰ যিসকল লোক আছিলে তেওঁলোক শিক্ষিত আছিলে, এণ্ড হেড দেয়াৰ অ'ন পিক্টোগ্ৰাফিক স্ক্ৰিপ্ট which has not been deciphered so far. তেওঁলোকৰ নিজৰ যি লিখনি আছিলে সেয়া পিক্টোগ্ৰাফিক আছিলে আৰু এতিয়ালৈকে সেয়া আচলতে পঢ়িবৰ কাৰণে পৰা হোৱা নাই, আচলতে মুক্ত হোৱা নাই, ডেচিফাৰ কৰিব পৰা হোৱা নাই। ইয়াত আচলতে ইম্পৰ্টেণ্ট হৰপ্পান চাইটছৰ এখন লিষ্ট দিয়া হৈছে এখন পেজত। মানে চাইটকেইটাও দিয়া আছে হৰপ্পা, মহেঞ্জো-দাৰো, চানু-দাৰো, ৰোপাৰ, কালিবাংগান, দেন আলমগীৰপুৰ, লোথাল, ৰংপুৰ, বানৱালী, দেন ধোলাভিৰা, আমৰি। আৰু তেওঁলোকৰ যিসকল এক্সকাভেটৰ আছিলে, যোনে মানে সেয়া উলিয়াইছিলে, মানে বিচাৰি উলিয়াইছিলে, সেই লোকসকলৰ নামো লগতে উল্লেখ কৰা আছে। কোন নদীৰ লগত এছ'চিয়েটেড হয় এই চাইটছখিনি সেয়াও দিয়া আছে, লোকেশ্যনো উল্লেখ কৰা হৈছে, আপোনালোকে চাব পাৰিব। পৰীক্ষাৰ কাৰণে দুই এটা ইম্পৰ্টেণ্ট হয়, যেনে হৰপ্পা, মহেঞ্জো-দাৰো, চানু-দাৰো, তাৰপিছত কালিবাংগান, লোথাল, ধোলাভিৰা, এইখিনি ইম্পৰ্টেণ্ট হয়। নেক্সট আহে ভেদিক এজ, ইয়াৰ পিছত আহে বৈদিক যুগ। ইয়াক দুটা ভাগত ভাগ কৰিব পৰা যায়। প্ৰথমটো হৈছে ঋগভেদিক এজ আৰু নেক্সটটো হৈছে লেটাৰ ভেদিক এজ। মানে ঋগবেদ হৈছে আমাৰ আটাইতকৈ পুৰণি বেদ হয় বা আটাইতকৈ পুৰণি স্ক্ৰিপ্ট হয়, আৰু সেই ঋগবেদৰ সময়ছোৱা আৰু ঋগবেদৰ পিছৰ সময়ছোৱা, এই দুটা ভাগত এই ভেদিক এজটো ভাগ কৰিব পৰা যায়। People of this age are also known as Indo-European or Indo-Aryan, অৰ্থাৎ এই সময়ছোৱাৰ লোকসকলক ইণ্ডো-ইউৰোপিয়ান বা ইণ্ডো-আৰিয়ান বুলি কোৱা হয়। এই গোটেই কথাখিনি আচলতে ঋগভেদিক পিৰিয়ডৰ ওপৰত কোৱা হৈছে। প্ৰথম ঋগভেদিক এজৰ ওপৰত এই কথাখিনি উল্লেখ কৰা হৈছে। তাৰমানে ঋগবেদৰ সময়ছোৱাৰ যিসকল লোক আছিলে তেওঁলোকক ইণ্ডো-ইউৰোপিয়ান বা ইণ্ডো-আৰিয়ান বুলি জনা যায়।
The Aryans first appeared or started to settle in India, first in Punjab, a little earlier than 1500 BC. Perhaps they came from Central Asia. মানে যিসকল আৰ্য আছিলে, আৰ্যসকল প্ৰথমতে ভাৰতত কোন ঠাইত দেখা গৈছিলে? থিতাপি লোৱা দেখা গৈছিলে পাঞ্জাৱত। আৰু সময়ছোৱা আছিলে মানে 1500 BC-ৰ জাষ্ট অলপ আগৰ সময়ৰ পৰা তেওঁলোকে এই বসতি আৰম্ভ কৰিছিলে। আৰু তেওঁলোকক চেণ্ট্ৰেল এছিয়াৰ পৰা অহা বুলি ধৰা হয়। Rig Veda is the earliest specimen of Indo-European or Indo-Aryan language which for the first time said about the Aryans in India, অৰ্থাৎ ঋগ বেদক আটাইতকৈ পুৰণি প্ৰাচীনতম লিখনি বা চিহ্ন বুলি কোৱা হয়, যিয়ে ইণ্ডো ইউৰোপিয়ান বা ইণ্ডো আৰিয়ান ভাষাৰ বিষয়ে প্ৰথম চিম্বলাইজ কৰিছে, অৰ্থাৎ উল্লেখ কৰিছে। আৰু সেই ভাষা কাৰ আছিলে? আৰ্যসকলৰ। Saraswati was the first of the Vedic rivers where Rig Veda, that is collection of hymns, were compiled. ঋগ বেদৰ যিমানখিনি শ্লোক আছিলে, কালেকশ্যন, আচলতে ঋগ বেদ অন্য একো নহয়, আচলতে কালেকশ্যন অফ শ্লোক, তাৰমানে হাইমছ উল্লেখ কৰা আছে তাত। আৰু সেয়া প্ৰথম কম্পাইল কৰা হৈছিলে, প্ৰথম প্ৰস্তুত কৰা হৈছিলে সৰস্বতী নদীৰ পাৰত। আৰু সেয়াই হৈছে বৈদিক নদীসমূহৰ প্ৰথম মানে জানিব পৰা নদী। Battle of 10 Kings was fought on the bank of Ravi Purushni for the division of its water. Their staple crop was barley, অৰ্থাৎ Battle of 10 Kings, দহ ৰজাৰ যুদ্ধ আচলতে ক'ত ফাইট কৰা হৈছিলে, ক'ত মানে এই যুদ্ধ ক'ত সংঘটিত হৈছিলে? ৰবি নদীৰ পাৰত। কাৰণ কি আছিলে? ৰবি নদীৰ পানী ভাগ কৰা। আৰু তেওঁলোকৰ সেইখিনি সময়ত তেওঁলোকৰ মূল শস্য আছিলে বাৰ্লি বা জৱ। Cattle were the chief forms of their wealth. তেওঁলোকৰ সম্পত্তিৰ আচলতে কেটেলক ধৰা হৈছিলে, গৰুক ধৰা হৈছিলে। Cow was the chief medium of exchange and most of their wars were fought for the sake of cow. আচলতে গৰুকে আচলতে বিনিময়ৰ মূল সামগ্ৰী হিচাপে ধৰা হৈছিলে। আৰু সেইখিনি সময়ৰ যিমান যুদ্ধ বিগ্ৰহ হৈছিলে সেই সকলোবিলাক এই গৰুৰ ওপৰতে, গাই গৰুৰ ওপৰতে ভিত্তি কৰি হৈছিলে আচলতে। কাৰণ কেন্দ্ৰ সেয়াই আছিলে আচলতে। ইন্দ্ৰ, ৱাৰ গড এণ্ড ৱেডাৰ গড, আচলতে যুদ্ধৰ দেৱতা বা বতৰৰ দেৱতা বুলি জনা গৈছিলে ইন্দ্ৰক। was the most important deity followed by Agni, Varun, Soma, Yama and Rudra. অৰ্থাৎ ইন্দ্ৰকে আচলতে মূল দেৱতা হিচাপে পূজা কৰা হৈছিলে, উপাসনা কৰা হৈছিলে। আৰু তেওঁৰ পিছত আহিছিলে অগ্নি, বৰুণ, সোম, যম আৰু ৰুদ্ৰ। তাৰ পিছত আহে later Vedic age. This age is also called painted grey ware phase. এইটোৰ নাম হৈছে, এই সময়ছোৱাৰ নাম হৈছে painted grey ware phase and its history is based on the later Vedic text which were compiled after ঋগ বেদা। অৰ্থাৎ এই সময়ছোৱা later Vedic age আচলতে কিহৰ ওপৰত বেছ কৰি হৈছে? ঋগ বেদৰ পিছত যিসমূহ Vedic text লিখা হৈছে সেইসমূহৰ ওপৰত আধাৰিত। The later Vedic texts are Samveda, Yajurveda, Atharva Veda, Brahmanas, Aranyakas and Upanishads. অৰ্থাৎ যি লেটাৰ বেদিক টেক্সট বুলি ক'বলৈ হ'লে সামবেদ আহে, যজুৰ্বেদ আহে, অথৰ্ববেদ আহে, ব্ৰাহ্মণাজ আহে, আৰণ্যক আহে আৰু উপনিষদ আহে। The use of iron, Krishna ayas, মানে লোহাক সেইখিনি সময়ত কৃষ্ণ আয়াস বুলি জনা গৈছিলে, was started around 1000 BC in this period. Rice and wheat became chief crop. সেইখিনি সময়ত ধান আৰু wheat, যাক কোৱা হয় ঘেঁহু, প্ৰধান শস্য হিচাপে পৰিগণিত হৈছিলে। Society was clearly divided into 4 varnas, namely Brahmanas, Kshatriyas, Vaishyas and Sudras. অৰ্থাৎ সেইখিনি সময়ৰ সমাজক 4টা ভাগত ভাগ কৰা হৈছিলে। সেয়া হৈছে ব্ৰাহ্মণ, ক্ষত্ৰিয়, বৈশ্য আৰু শূদ্ৰ। Indra and Agni lost their importance and Prajapati became the supreme deity.
অৰ্থাৎ যি ঋগ্বেদৰ সময়ছোৱাত ইন্দ্ৰ আৰু অগ্নিৰ যি প্ৰাধান্য আছিলে পূজাৰ কাৰণে বা উপাসনাৰ কাৰণে, লেটাৰ ভেদিক এজত তেওঁলোকে সেই প্ৰাধান্য হেৰুৱাইছিলে আৰু প্ৰজাপতিয়ে আচলতে সুপ্ৰিম ডেইটি অৰ্থাৎ উপাসনাৰ মূল দেৱতা হৈ পৰিছিলে। নেক্সট আহে ভেদিক লিটাৰেচাৰ, দ্য ভেদাছ। এতিয়া বৈদিক সাহিত্যৰ ভিতৰত ক'বলৈ হ'লে প্ৰথম আহে বেদসমূহ। ঋগ্বেদা ইজ দ্য oldest Indo-European language text is a collection of hymns, contains 1028 hymns and 10 mandalas. অৰ্থাৎ ঋগ্বেদকে আটাইতকৈ পুৰণি ইণ্ডো ইউৰোপীয়ান ভাষাৰ টেক্সট বুলি ধৰা হয়, যাত মানে যিহত সন্নিৱিষ্ট কৰা হৈছে 1028 hymns and 10 mandalas. 10th mandala contains 4 varnas or Purushukta, whereas 3rd mandala contains Gayatri mantra dedicated to sun god. অৰ্থাৎ তৃতীয় মণ্ডলাত কি আছে? গায়ত্ৰী মন্ত্ৰ সন্নিৱিষ্ট হৈ আছে আৰু 10th মণ্ডলাত 10 নম্বৰ মণ্ডলাত কি আছে? The 4 varnas or Purushukta. Samveda collection of melodies contains Dhrupad raga. অৰ্থাৎ সামবেদ আচলতে মেলোডিৰ এক সন্নিৱিষ্ট হৈ সংগীতৰ এক কালেকশ্যন হয় আচলতে, য'ত ধ্ৰুপদ ৰাগো সন্নিৱিষ্ট হৈ আছে। যজুৰ্বেদা contains hymns and rituals or sacrifices. যজুৰ্বেদত কি আছে? শ্লোকসমূহ আছে আৰু বিভিন্ন বলি বিধান আদি ৰীতি নীতি সন্নিৱিষ্ট হৈ আছে। অথৰ্ব বেদা charms and spells to ward off evils and diseases. অৰ্থাৎ অসুখ বিসুখ ৰোগ ব্যাধি আদি আঁতৰোৱাৰ বিভিন্ন প্ৰক্ৰিয়া অথৰ্ব বেদত সন্নিৱিষ্ট হৈ আছে। The Brahmanas contains ritualistic formula and explains the social and religious meaning of rituals. Each Veda has several Brahmanas attached to it. অৰ্থাৎ Brahmanas বিলাক কি হয়? ইয়াত কিছুমান ৰিচুৱেলিষ্টিক নীতি নিয়ম সম্বন্ধীয় কিছু মানে নীতি নিয়ম কিছু সন্নিৱিষ্ট হৈ আছে আৰু ই কি বৰ্ণনা কৰে? ছ'চিয়েল এণ্ড ৰিলিজিয়াছ মিনিং অফ ৰিচুৱেলছ, নীতি নিয়মৰ সামাজিক আৰু ধৰ্মীয় অৰ্থসমূহ আচলতে ব্যক্ত কৰা হৈছে ইয়াত। আৰু প্ৰতিখন বেদেই আচলতে কেইবাখনো ব্ৰাহ্মণৰ লগত জড়িত হৈ আছে, যেনেকৈ ঋগ্বেদা জড়িত হৈ আছে কৌশিতাকি এণ্ড আইতৰেয়া ব্ৰাহ্মণাজৰ লগত। তাৰপিছত যজুৰ্বেদা জড়িত হৈ আছে টাইটেৰিয়া এণ্ড শতপথা লগত। তাৰপিছত সামবেদা জড়িত হৈ আছে পঞ্চভিশ এণ্ড জেমিনিয়া, আৰু অথৰ্ব বেদাৰ জড়িত হৈ আছে কোন ব্ৰাহ্মণৰ লগত? গোপথাৰ লগত। Next ahe Aranyakas. The word Aranya means forest. Works were called Aranyakas because they were written mainly by the hermits and students living in jungle. অৰ্থাৎ অৰণ্য শব্দৰ অৰ্থ হৈছে জংঘল বা ফৰেষ্ট, হাবি। আৰু এই যিখিনি কাম জংঘল বা ফৰেষ্টত সম্পন্ন কৰা হৈছিলে সাধু সন্ত আৰু তেওঁলোকৰ শিষ্যৰ দ্বাৰা আশ্ৰমত মানে সম্পন্ন কৰা হৈছিলে, সেই কাৰ্যখিনিকে আচলতে কি বুলি জনা যায়? যিখিনি পুথি পাজি যিখিনি লিখি উলিওৱা হৈছিলে সেইখিনিক আৰণ্যক বুলি জনা যায়। The Upanishads, philosophical text emphasizing value or right belief and knowledge, criticized rituals, sacrifices, and are 108 in number. Brihad Aranyaka is the oldest Upanishads. অৰ্থাৎ এইবিলাক যিখিনি উপনিষদ আছে সেইখিনি হৈছে আচলতে দাৰ্শনিক টেক্সট, আচলতে লিখনি, যিয়ে নেকি ৰাইট বিলিফ আৰু নলেজৰ ওপৰত আধাৰিত, আৰু ইয়াত আচলতে উপনিষদসমূহত আচলতে বলি বিধানৰ যি ৰীতি নীতি আছে সেয়া সমালোচনা কৰা হৈছে। কিমানখন উপনিষদ আছে? 108খন আছে, আৰু বৃহৎ আৰণ্যকে হৈছে আটাইতকৈ পুৰণি উপনিষদ। স্মৃতিজ, তাৰপিছত আহে স্মৃতিজ, এক্সপ্লেইনছ ৰুলছ এণ্ড ৰেগুলেশ্যনছ ইন ভেদিক লাইফ। অৰ্থাৎ বৈদিক জীৱন শৈলীৰ যিমান নিয়ম বা যিখিনি ৰীতি নীতি মানি চলিব লগা হয় স্মৃতিসমূহে সেইখিনি এক্সপ্লেইন কৰিছে। These are মনুস্মৃতি, দ্য ফাৰ্ষ্ট ল' বুক। প্ৰথমখন ল' বুক যি আছিল, তাৰমানে আইনৰ কিতাপ, সেইখনেই হৈছে মনুস্মৃতি। তাৰপিছত আহে নাৰদ স্মৃতি, য়াজ্ঞবল্ক স্মৃতি
এণ্ড পৰাশৰ স্মৃতি। গতিকে স্মৃতি কেইখন আছে? 4খন আছে। মনুস্মৃতি আটাইতকৈ পুৰণি, তাৰপিছত আহে নাৰদ স্মৃতি, তাৰপিছত যজ্ঞবল্ক স্মৃতি, তাৰপিছত আহে পৰাশৰ স্মৃতি। নেক্সট লিখনিৰ ভিতৰত আহে বেদাংগজ। These are limbs of Vedas and are 6 in number. অৰ্থাৎ এই বেদাংগ শব্দটোৱে আচলতে বুজাইছে বেদৰ অংগ। অৰ্থাৎ এই কিতাপসমূহ আচলতে লিখনিসমূহ হৈছে বেদৰে অংগ হয় আচলতে, আৰু কেইবিধ আছে? 6খন আছে। প্ৰথমখন হৈছে শিক্ষা, ডেট ইজ প্ৰনাউন্সিয়েশ্যন। তাৰপিছত নেক্সটখন আহে নিকৃক্তা অৰ্থাৎ এক্সপ্লেনেশ্যন। থাৰ্ডখন হৈছে জ্যোতিষ, ডেট ইজ এষ্ট্ৰলজি অৰ এষ্ট্ৰনমি। তাৰপিছত আহে কল্প, ডেট ইজ ৰিচুৱেলছ। তাৰপিছত নেক্সট আহে ছন্দ, তাৰ মানে মেট্ৰিক্স। তাৰপিছত আহে ব্যাকৰণ, সেয়া হৈছে গ্ৰামাৰ। তাৰপিছত দৰ্শন। দেয়াৰ আৰ 6 schools of Indian philosophy called Shad Darshana. দৰ্শন আচলতে দৰ্শন মানে দৰ্শন, যাৰ ডাইৰেক্ট অৰ্থ হৈছে ফিলচফি। এতিয়া দৰ্শনৰ ভাগসমূহ হৈছে 6টা ভাগ। প্ৰথমটো হৈছে ন্যায় দৰ্শন, সেয়া হৈছে গৌতম ঋষিৰ দ্বাৰা প্ৰস্তুত কৰা। তাৰপিছত বৈশিক দৰ্শন, সেয়া হৈছে কানাডা ঋষি। তাৰপিছত সাংখ্য দৰ্শন, সেয়া হৈছে কপিলা ঋষি। তাৰপিছত যোগা দৰ্শন পতঞ্জলি। তাৰপিছত পূৰ্ব মীমাংসা যামিনী। তাৰপিছত উত্তৰ মীমাংসা বদ্ৰন্য অথবা ব্যাসা। তাৰপিছত আহে উপদেশাস। There are 4 Upanishads which are traditionally associated with the Vedas. Ayurveda deals with medicine and is associated with right Veda. তাৰপিছত Gandharva Veda deals with art and music and is associated with Sam Veda. Then Dhanur Veda deals with archery and associated with Yajur Veda. Then Silpa Veda deals with architecture and associated with Atharva Veda. অৰ্থাৎ উপবেদ কেইখন আছে? 4খন আছে। উপবেদ প্ৰথমখন হৈছে আয়ুৰ্বেদ, এয়া এছ'চিয়েট হৈ আছে ঋগবেদৰ লগত। তাৰপিছত গন্ধৰ্ব বেদ, সেয়া এছ'চিয়েট হৈ আছে সংগীত আৰু সামবেদৰ লগত। তাৰপিছত ধনুৰ্বেদা ডিলছ উইথ আৰ্চাৰী আৰু এছ'চিয়েটেড উইথ কিহৰ লগত এছ'চিয়েট হৈ আছে? যজুৰ্বেদৰ লগত। তাৰপিছত শিল্পবেদা ডিলছ উইথ আৰ্কিটেকচাৰ এণ্ড এছ'চিয়েটেড উইথ অথৰ্ব বেদা। তাৰপিছত নেক্সট আহে এপিক্স। এপিক্স মানে ধৰ্মগ্ৰন্থ। Mahabharata by Vyasa, also called Jaya Samhita, and Satasahasri Samhita has 1 lakh verses and older than Ramayana, written by Valmiki, which has 29,000 verses. অৰ্থাৎ মহাভাৰতখন কোনে লিখি উলিয়াইছিলে? ব্যাসদেৱে লিখি উলিয়াইছিলে, আৰু ইয়াৰ অন্য এটা নাম হৈছে জয়া samhita, অথবা ইয়াক আৰু শতসহস্ৰী সংহিতা বুলিও কোৱা হয়। আৰু ইয়াত কিমানটা ভাৰ্চেছ আছে? 1 লাখটা ভাৰ্চেছ আছে। আৰু এই ৰামায়ণতকৈও পুৰণা। ৰামায়ণ কোনে লিখিছিলে? বাল্মীকিয়ে লিখিছিলে। আৰু কিমানটা ভাৰ্চেছ আছে ইয়াত? 29,000টা ভাৰ্চেছ আছে। এতিয়া নেক্সট আহোঁ আমি কিছু MCQs উইথ আনচাৰ্ছৰ সৈতে। ফাৰ্ষ্ট কুৱেশ্যন ইজ, which age is characterized by the use of unpolished quartzite tools by hunter-gatherers and who lacked knowledge of agriculture, fire, pottery, and metals? যেতিয়া কোৱাৰ্টজাইট শব্দটো আহে নহয়, তেতিয়া আমাৰ এই পৰ্যায়টো আটাইতকৈ পৌৰাণিক পৰ্যায়লৈ যায়। সেয়া হৈছে প্ৰত্নপ্ৰস্তৰ যুগ। আৰু প্ৰত্নপ্ৰস্তৰ যুগ বুলি ক'লে আমাৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, ডেট ইজ পেলিঅলিথিক এজ। Next question ahe, the Palaeolithic age in India developed during which geographical period and excluded which region? এতিয়া পেলিঅলিথিক যি এজ আছিলে, মানে প্ৰত্নপ্ৰস্তৰ যুগ ভাৰতত কোন সময়ত ডেভেলপ হৈছিলে, আৰু ই আচলতে কোনটো অঞ্চল আচলতে ইয়াৰ অন্তৰ্ভুক্ত নহয়? পেলিঅলিথিক এজত কোনটো অঞ্চল ভাৰতৰ অন্তৰ্ভুক্ত নহয়? সেয়া হৈছে ইণ্ডো গেংগেটিক এলুভিয়েল
প্লেইনছ অলৰেডি উল্লেখ কৰা হৈছে গতিকে অপশ্যন বি ইজ দ্য কাৰেক্ট অপশ্যন তাৰপিছত নেক্সট কুৱেশ্যন আহে পিপল অফ দ্য পেলিঅলিথিক এজ are also called quartzite men because option A they lived in quartzite caves, option B their tools were made of hard quartzite rock, then option C they gathered quartzite for food, then option D quartzite was used for pottery. ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে তেওঁলোকে যিবিলাক সঁজুলি ব্যৱহাৰ কৰিছিলে সেইবিলাক হাৰ্ড ৰক অথবা কোৱাৰ্টজাইটেৰে তৈয়াৰ কৰা আছিলে গতিকে অপশ্যন বি ইজ দ্য কাৰেক্ট অপশ্যন Next question. What materials were primarily used for tools and weapons during the stone copper phase, Chalcolithic phase? গতিকে ষ্ট'ন কপাৰ এই নামটোৰ পৰাই গম পোৱা গৈছে যে সেইখিনি সময়ত দুবিধেই ধাতু ব্যৱহাৰ হৈছিলে দুবিধেই পদাৰ্থ ব্যৱহাৰ হৈছিলে সেয়া হৈছে শিল আৰু তাম গতিকে শুদ্ধ অপশ্যন হৈছে অপশ্যন চি Next question. Which type of pottery was most popular during the Chalcolithic phase, often wheel made? Already উল্লেখ কৰা হৈছে ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে black and red ware. Correct answer is option B. Next question. In which location have all three phases Palaeolithic, Mesolithic and Neolithic been found in sequence? গতিকে ইয়াৰ এটাই উদাহৰণ আছে সেয়া হৈছে বেলান ভেলী that is of মিৰ্জাপুৰ district, Uttar Pradesh. Correct answer is option C. Then next is who is known to discover Harappa? Harappar আৱিষ্কাৰক কোন আছিল? John Marshall, then Dayaram Sahni, R.D. Banerjee, Rakhaldas Banerjee. Correct answer is option B, Dayaram Sahni. এইটো actually এটা important question হয় What is Mohenjo-daro famous for? Option A granary, option B great bath, then option C dockyard, then option D fire altars. Correct answer is great bath of Mohenjo-daro. Then the Indus Valley civilization site with dockyard is asolte dockyard থকা IVC site কোনটো হয় সেয়া অলৰেডি উল্লেখ কৰিছোঁ গুজৰাটৰ লোথাল Correct answer is option C. Next is dancing girl is from. Dancing girl এই শব্দটো কোনখন ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ছাইটৰ লগত জড়িত অপশ্যন এ হাৰাপ্পা অপশ্যন বি মহেঞ্জো দাৰো অপশ্যন চি লোথাল অপশ্যন ডি বনৱালী Correct answer is option B, that is মহেঞ্জো দাৰো Indus people had a script that was option A alphabetic and deciphered, option B pictographic and undeciphered, option C numerical only, then option D Brahmi derivative. Correct answer is pictographic and undeciphered. Next is which site matches with dockyard and rice husk? Option A Harappa, option B Mohenjo-daro, C Lothal, option D Kalibangan. Correct answer is Lothal অৰ্থাৎ ইয়াত ডকয়াৰ্ড এটা জেগাতেই পোৱা গৈছিলে that is the only port city of Indus Valley civilization none other than Lothal গুজৰাটৰ আৰু ইয়াতে ৰাইচ হাস্কো পোৱা গৈছিলে Next is people of the Vedic age are also known as Dravidians, option B Indo-European or Indo-Aryan, then Mongolians, then Kushans. Correct answer is option B, that is Indo-European or Indo-Aryan. Next is where did Aryans first settle in India? আৰ্যসকল ভাৰতলৈ আহি প্ৰথম কোন ঠাইত থিতাপি লৈছিল গেংগেজ ভেলী অপশ্যন বি পাঞ্জাব অপশ্যন চি ডেকান অপশ্যন ডি বেংগল Correct answer is option B, that is Punjab. Next is Saraswati River was significant as battle site. Option B, first Vedic river where Rig Veda was compiled. Then option C, trade route. Then option D, staple crop origin. The very correct answer is first Vedic river where Rig Veda was compiled. Option B is the correct answer. Next is Battle of 10 Kings was fought on the bank of which river? Option A Saraswati, option B Ravi or Purushini, then option C Ganges, then option D Yamuna. Correct answer is Ravi, that is Purushni. Next question, what is the another name for the later Vedic age অর্থাৎ later Vedic age অন্য কি নামেৰে জনা যায়
Option A, black and red were face. Then option B, painted gray were face. Then option C, ochre colored pottery face. Then option D, northern black polished ware. Correct answer is option B, painted gray ware face. Next question, who became the supreme deity in later Vedic period? Option A, Indra. Option B, Agni. Option C, Prajapati. Option D, Varuna. Correct answer is option C, that is Prajapati. Krishna Ayas refers to which metal? Option A, copper, then bronze, then iron, then gold. Correct answer is iron. Then Rig Veda contains how many hymns organized into mandalas? Option A, 500 hymns and 8 mandalas. Then option B, 1028 hymns and 10 mandalas. This is the correct option. 1028টা hymn আছে আৰু 10টা mandal আছে. Then next question, which mandala of Rig Veda contains Purushukta mentioning 4 varnas? First mandala, third mandala, 10th mandala, 5th mandala. Correct answer is the 10th mandala. Then Samaveda is primarily a collection of hymns and rituals. Then option B, charms and spells. Then option C, melodies containing Drupad Raga. Then option D, sacrifices. Correct answer is option C, melodies containing Drupad Raga. অৰ্থাৎ সংগীত বুলি ক'লে সামবেদ আহে. Atharva Veda mainly deals with option A, musical chants, then option B, hymns and rituals, then option C, charms and spells to ward off evils and diseases, then option D, philosophical text. Correct answer is charms and evils to ward off charms and spells to ward off evils and diseases. এয়া হৈছে অথৰ্ব বেদৰ কথা. Then next question, Gayatri mantra dedicated to sun god is in which Rig Veda mandala? It is the third mandala. Correct answer is option B. Then next question, which brahmanas are mainly attached to the Rig Veda? Taittiriya and Satapatha. Option B, Kaushitaki and Aitareya. Correct answer is option B only, Kaushitaki and Aitareya. Then Gopatha is the brahmana text of which Veda? Rig Veda, Samveda, Yajur Veda, Atharva Veda. Correct answer is option D, that is Atharva Veda. মানে গোপথা বুলি ক'লে Atharva Veda আহিব. Which is regarded as the oldest Upanishad? Chandogya, then Kena, then Brihadaranyaka, then Katha. Correct answer is option C, that is Brihadaranyaka. Next question, which of the following is known as the first law book amongst the Smritis? Narad Smriti, then Yagyavalkya Smriti, then Manusmriti, then Parashar Smriti. The correct answer is option C, that is Manusmriti. How many Vedangas are there? 4, 5, 6 and 8. Or correct answer is 6. There are 6 numbers of Vedangas. গতিকে আজিৰ এই প্ৰথম খণ্ডটোত আচলতে প্ৰাচীন ভাৰতৰ প্ৰথম খণ্ডটোত যিখিনি টপিক ইনক্লুড কৰা হ'ল তাৰ ওপৰত প্ৰয়োজনীয় বুলি ভবা MCQs with answers দিয়া হৈছে. আশা কৰোঁ সকলোৰে কামত আহিব. এইখিনি আচলতে পৰীক্ষাত অহা কুৱেশ্যনছৰ ভিতৰতে পৰে আৰু কিছুমান প্ৰবেবল কুৱেশ্যনছৰ ভিতৰতো পৰিছে. গতিকে সকলোৱে চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব. নেক্সট ভিডিঅ'লৈ আহি আছোঁ. থেংক ইউ.